আপোনালোকৰ খবৰ নিশ্চয় সকলোৰে ভাল। ৱেলকাম বেক টু মাই চেনেল মিতাশ্ৰী। আজি মই অফিচ নগ'লোঁ, মোৰ মানে খুব কঁকালৰ বিষ হয় আৰু যোৱাকালি ৰাতি মোৰ অকণমান জ্বৰ হৈছিলে। অকল মোৰ নহয়, দুগুৰু জ্বৰ ৰাতিৰ পৰা কঁকালৰ খুব বিষ হৈছে। ৰাতিপুৱা যাব পাৰিম বুলি উঠিয়ে গা পা ধুলোঁ, ধুই পেলাই মই বোলো যাব পাৰিম, কিন্তু নাই, মানে খুব বেছি হৈছে কঁকালৰ বিষটো, মানে একদম মানে বহিব পৰা নাই, মানে প্ৰেছাৰ দি বহিবলগীয়া হৈছে। গাৰু মানে এটা কিবা গাৰু কুশ্যন লগাই পেলাই বহিবলগীয়া হৈছে, বেলটো মাৰিব দিছে, বেলটো মাৰিছোঁ। মই মানে একদম অশান্তি পাই আছোঁ, সেইকাৰণে আজি মই বোলে আজি ৰেষ্ট লওঁ, আজি নাযাওঁ অফিচলৈ, আজি নগ'লোঁ অফিচলৈ, সেইটো কাৰণে বোলে আজি বহুত দিনৰ মূৰত মানে অফিচত গ'লে কি হয়, ৰাতিপুৱা সোনকালে ওলাই গুচি যাওঁ ন, দুগুৰ স্কুলো থাকে, মই মানে ভিডিঅ' কৰিব মিলাব পৰা নাই টাইমটো, সেইটো কাৰণে মই আজি ঘৰত থকাৰ কাৰণে মই বোলে আজি ভিডিঅ'টো কৰোঁ। মানে চাহ খোৱাই নাই, চাহ খাওঁ এতিয়া, আজি বোলো বন্ধ, যিহেতু দুগুৰু বন্ধ ন, ৰবিবাৰ হয়, চ' সিসকলে মানে বিস্কুটবিলাক খাই আমনি লাগে যে, সেইটো কাৰণে ভাবিছোঁ চুজিকে অকণমান বনাওঁ, একদম চিম্পল দুগুৰ খাব পৰাকৈ বনাম, তাৰমানে খাই পেলাই লগ পাই আছোঁ তেতিয়াহ'লে আপোনালোকক, যি বনাওঁ ব'লক তাত পাকঘৰত লগ পাই আছোঁ। মই বেয়া হৈছে, সেইটোতে বনাম মই, এয়া ফাইন অকণমান দি দিম, মই কি নাই মানে কি থাকিলে খিৰে দিলোঁ হয়, মই ৰিফাইন দিছোঁ, ৰিফাইনখিনি গৰম হৈ লওক। হৈছে আৰু ৰঙা হৈ ইয়াতকৈ বেছি কাহা হৈ যাব নহ'লে বাৰু। কঁকালৰ বিষ হ'লেও বনাওঁ আৰু মই, এয়া মই মেৰিনেট কৰি লৈছোঁ নিমখ হালধি জিৰা গুড়ি আৰু ৰেড চিলি পাউডাৰ দি পেলাই আৰু অকণমান মিঠাতেল দি মেৰিনেট কৰি লৈছোঁ, আধা ঘণ্টামান হ'ল থৈ দিয়া, এতিয়া বনাম আৰু, চাই থাককচোন মোৰ ষ্টাইলত কেনেকৈ বনাওঁ মই। ভাজালে হোৱাৰ পিছত অকণমান ভাজিলোঁ, ভাজি পেলাই মই আদা নহৰু প্ৰায় 2 চামুচ ভাজি লওঁ, আৰু নহয় এয়া অকণমান তেল, মোৰ মানে তেলটো পূৰা উঠি যায় যে, সেইকাৰণে তেল বহুতলৈ মই 2টা তেল অকণমানে দিব লাগে। এনেও আলু কেটে দি দিলোঁ, ভাজিম আৰু অকণমান টাইম ঢাকি থৈ দিম, ইয়াতে মৰাখিনি দি দিলোঁ, এইখিনি মৰা এইবিলাকো মৰা দিছোঁ, অকণমান পানী দিছোঁ, মৰাটো কেতিয়াবা অলপমান পূৰত হ'লে ভাল হয়, এইটো কোমলীয়া মৰা এটা কাটি দিছোঁ আৰু, আৰু সেইপিনে সেইপিনে জিকা ভাজিব লাগিব, জিকা মাহঁতে ভাজিব লাগিব, মোৰ কাৰণে মই নাখাওঁ আপোনাৰ হাঁহৰ মাংস, কি ধুনীয়া আহিছে মাংস কালাৰটো, ধুনীয়া হৈছে আৰু অকণমান লাগিব মাংসটো কাৰণে, বহুত ধুনীয়া হৈছে কালাৰটো।
হোৱাৰ কথা দেখাই আছোঁ। এনে নহৰু দিছোঁ, গোটা নহৰু, তোমাৰ কাৰণে আমি এনেকৈ গোটা নহৰু দি দিওঁ। খাব বহিলোঁ, এয়া জিকা ভাজি, মায়ে ভাজিলে, কেঁচা পিঁয়াজ লৈছোঁ, আলু পিটিকা লৈছোঁ, দালি আৰু হাঁহৰ মাংস মই মানে নাখাওঁ বুলিয়ে কৈছে ইহঁতে, বাকীবিলাকে যোনে যোনে খালে। চাওঁচোন কি হয় গাইজ। এতিয়া গধূলি 6:30 বাজিলে, মই দুপৰীয়া ভাত পানী খাই পেলাই অকণ টুকুক খুৱাই থ'ব যাওঁতে মোৰ টোপনি গুচিছিলে, গাটো খুব বেয়া। মই উঠি এতিয়া গা পা ধুলোঁ সন্ধিয়া, এবাৰ গধূলি গা ধোৱা এটা হেবিট হৈ গৈছিলে, মানে অভ্যাস হৈছে, একদম মানে ধুলে ভাল নালাগে। গধূলি গা পা ধুলোঁ, ধুই পেলাই এতিয়া ডুবুক পঢ়া মই এতিয়া চাহ খাব যাওঁ। ডুবু আৰু পাপা গৈ পেলাই ধুলৈ আহিছে, চেণ্ডউইচ বনাওঁ আৰু চাহকাপ খাওঁ, খাই উঠি তাক অকণমান পঢ়াওঁ, তাক এই পঢ়াব লৈছোঁ আৰু চাহকাপ খাই লওঁ। আগত যেনিবা টোপনি লাগি আছিলোঁ, ভাঙি নাযায় টোপনিটো, চাহকাপ খাই পেলাই তাক অলপ পঢ়াওঁ, পঢ়াই উঠি মই ঠিক আছে লগ পাই আছোঁ দিয়কচোন। চাহকাপ খাই চেণ্ডউইচ মানে মই এইটোৰে চেণ্ডউইচ বনাইছোঁ, এয়া চেণ্ডউইচ ব্ৰেড, মই এইটো মানে খাই খুব ভাল পাওঁ। গাজৰ টুকুৰাও আছে, তিয়ঁহৰ ধুনীয়াকৈ টুকুৰা টুকুৰাও থাকে, বনাই চাবচোন সেইটা বহুত ভাল লাগে। আজি হ'ল নেক্সট ডে, কালি মই ভিডিঅ' আৰু কণ্টিনিউ নকৰিলোঁ, মোৰ মানে গা বেয়া হ'ল, কঁকালখনৰ বিষটো বেছি হ'ল, সেইটো কাৰণে কালি ভাত পানী খাই পেলাই শুই গ'লোঁ সোনকালে দৰৱ চৰৱ লৈ পেলাই। আৰু এতিয়া আজি মই অফিচত আহিছোঁ, মই অফিচৰ পৰাই ভিডিঅ'টো কৰিছোঁ, মানে মই ভিডিঅ'টো শেষ কৰোঁ সেইটো কাৰণে ভিডিঅ'টো কৰিলোঁ, সেইটো কমাও নাই। এতিয়া অফিচত কাম চাম কৰিলোঁ ৰাতিপুৱাৰ পৰা, কৰি এতিয়া 1 বাজিলে, লাঞ্চ টাইম হ'ব লাহেকৈ, অকণমান কাম চাম কৰি ইয়াতে বাহিৰত বহিছোঁ, মানে অকণমান বাহিৰৰ মাৰি টকা ভাল লাগে, ধুনীয়া বতাহ মেলি থাকে যে, সেইটো কাৰণে ইয়াতে বহিছোঁ অকণমান। গতিকে আজি ভিডিঅ'টো এইখিনিতে শেষ কৰিম বুলি ভাবিছোঁ। মই হাঁহৰ মাংসটো বনোৱা ৰেচিপিটো চাই ল'বচোন কেনেকুৱা লাগিছে জনাব, সকলোৱে জানেই তথাপিও, আৰু মই মোৰ ষ্টাইলত বনাইছোঁ, মই সেনেকৈ বনাওঁ, মই বাৰু হাঁহ নাখাওঁ কিন্তু বাকীবিলাকে খাই ভাল পাওঁ বুলিয়ে কৈছোঁ। ভিডিঅ'টো এইখিনিতে শেষ কৰোঁ, আগলৈ আকৌ নতুন এটা ভিডিঅ'ত লগ পাই আছোঁ। যদি মোৰ ভিডিঅ'টো চাই পেলাই ভাল লাগিছে তেতিয়াহ'লে লাইক এটা কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো, যোনে যোনে নতুনকৈ আহিছে, আৰু শ্বেয়াৰ কৰি দিব। আগলৈ আৰু নতুন এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজি আহিছোঁ, তেতিয়াহ'লে সকলোৱে ভালে থাকক, সুস্থ থাকক, ধন্যবাদ, জয় আই অসম।